কোনোবা ভাল ঘৰৰ লুৰা পালে ভনীয়েকক দিব নোৱাৰিলে কি হ'ল বায়েককটো দিলে সম্বন্ধটো এৰিব খোজা নাই অশান্তিত থাকিব নোৱাৰি এইখন ঘৰলৈ ঘূৰি আহিব তেতিয়া সংসাৰখনে কথাবোৰ জানিব হয়নে নহয় চাবি ছাৰ বাইদেউ কৈছিল আপুনি বোলে বহুতৰ ঘৰৰ পৰা ভাত নোখোৱাকৈয়ে গুচি আহিলে সেইকাৰণে মোকে ভাতৰ ব্যৱস্থা কৰিবলৈ ক'লে অকণমান ৰৈ খাই যাওঁ নেকি মোৰ ভোক নাই কিন্তু বাইদেউৱে প্ৰশ্ন কিয় কৰিছে আচ্ছা এই মৃত্তিক অফিচৰ পৰা ঘৰলৈ আহিছেনে নাই আহিছিল কিন্তু আকৌ অফিচলৈকে গ'ল অ ছাৰৰ আকৌ কি হ'ল কাৰ লগত কি লাগিল ঠিক নাই বাইদেউ বাইদেউ কথাবোৰ এতিয়া সকলোৱে জানিলে দেউতাৰে কথাবোৰ গম পাই আজি মৃত্যুকৰ দেউতাকৰ আগত সকলোবোৰ কৈ দিলে আৰু সেইকাৰণে তেওঁলোকে ভাত পানী নোখোৱাকৈ গুচি গ'ল মই তেখেতক কিমান বুজালো যে কথাবোৰ কাকো নক'ব নাই নুশুনিলে মইনো এতিয়া কি কৰোঁ তয়ে কচোন দুবাৰ তেওঁলোকে কিবা বেয়া ব্যৱহাৰ কৰিছে নেকি নাই মা নাই কৰা মোৰ দেউতাৰ ওপৰত বিশ্বাস আছে তেখেতে কথাবোৰ জানিলেও কাকো নকয় এতিয়া ৰাখিছোঁ কথাবোৰ এতিয়া এতিয়া সকলোৱে জানিলে আছিলে কান্দিছা কিয় নাই মানে মা কথা তাৰমানে সেইটোহে মই গম পাইছোঁ নহয় তুমি চাগে ভাবিছা আমি কিবা কথাত বেয়া পাই তোমালোকৰ ঘৰত খোৱা বোৱা নকৰাকৈ গুচি আহিলোঁ কিন্তু আমি একেবাৰে বেয়া পোৱা নাই দেউতাৰে এতিয়াই কথাটো ক'ব খোজা নাই কিন্তু মোৰ আগত যে সঁচা কথাটো ক'ব সেইটো খাটাং আমাৰ এওঁ আকৌ মোৰ পৰা কোনো কথা লুকুৱাব নোৱাৰে নহয় অতি বেছি দুদিন তাকে কয় স্বামী স্ত্ৰী মোৰ পিছে এটা কথাত বৰ বেয়া লাগি আছে কওক মা তোমালোকৰ জেঠাইৰা তোমালোকৰ ঘৰত আছেহি তেখেতে বা কি ভাবিছে মই কিন্তু বৰ লাজ পাইছোঁ তুমি নহ'লে মাৰালৈ ফোন এটা কৰিবা এইবাৰ যি হ'ল হ'ল বন্ধৰ দিন এটা আছে এপাক গৈ আহিবগৈ লাগিব নহ'লে বেয়া হ'ব নহয় কথাটো হ'ব এতিয়া এইবোৰ কথাকে ভাবি দিনে ৰুমটোত সোমাই থাকিব নালাগে
আহা অ শুনা দেউতাৰ এটা অফিচলৈ গ'ল। অফিচৰ পৰা আহিলে তুমি সুধিবাচোন আচল প্ৰব্লেমটো নে কি, তোমাক ক'ব। কোৱাৰ একলৈ বৰ মৰম নহয়, তাৰপিছত কথাটো নে কি তুমি মোক ক'বা আৰু। গুণগুণৰ শহুৰ শাহুৰ কথা কৈছো, এইফালে যাওঁতে গাড়ীখন দেখি গৈছো নহয়, চিনি পাইছো আকৌ, পিছে থিয় থিয় গল নেকি। তই যাবি দে, মই যাওঁ। ইহ, একেবাৰে পেটৰ কথা একো নকয়ে, আমি যেনিবা গম নাপাওঁহে, ইমান ধনী মানুহ আহি তেওঁলোকৰ ঘৰত ভাতহে খাবহি। ঋত্বিক, অঁ দেউতা, তোক কথা এটা ক'ম বুলি ভাবিছিলোঁ, কিন্তু আৰু কিবা ক'ব। কওক দেউতা। পৰি, তোক মই এইখন ঘৰলৈ আহিবলৈ মানা কৰিছিলোঁ নহয়, তাৰপিছতো তই কিয় আহিলি? খুৰা, এতিয়াৰ পৰা পৰিয়েই নহয়, ময়ো এইখন ঘৰলৈ নাহোঁ। কিন্তু যোৱাৰ আগতে কেইটামান সঁচা কথা আপোনাক কৈ থৈ যাব খুজিছোঁ, কাৰণ আপুনি এইখিনি কথা জনাটো দৰকাৰ। অৰ্ধাংগিনী আগবঢ়াইছে আইডিয়া 4G, ডাইনাছোৰ, টিভিএছ আপাচি, মেট ব্লু, নিহাৰ জেসমিন, ট্ৰেন্স, ফিলিপছ হেয়াৰ ষ্ট্ৰেইটনাৰ, ষ্টাইল উইথ কেয়াৰ। পূজাৰ সাজে সাজি উঠক মন সকলোৰে, প্ৰতি উৎসৱতে বিগ বাজাৰ, হকিন্স ফিউচুৰা আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠোটা বৰ্ষ। নৱবৰ্ষৰ প্ৰাক্ষণত মনোৰঞ্জনৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত। দেউতা, তুমি ইয়াত? তুমিতো গুণগুণহঁতৰ ঘৰলৈ গৈছিলা, ইমান সোনকালে গুচি আহিলা যে। গৈছিলো, এটা ইমাৰ্জেঞ্চি কাম আছিল, সেইকাৰণে গুচি আহিবলগীয়া হ'ল। তোৰ লগত কিছুমান কথা পাতিবলগীয়া আছে। মোৰ লগত? আজি দেউতা, এইবোৰ ঘৰুৱা কথা পিছত পাতিম, তুমি আহিলা ভালেই হ'ল। অফিচ সম্পৰ্কত কিছুমান ইম্পৰ্টেণ্ট কথা তোমাৰ লগত পাতিবলগীয়া আছে। অফিচৰ কি কথা? মানে গুৱাহাটীৰ ব্ৰাঞ্চটোলৈ কেতবোৰ কৰ্মচাৰীৰ মাজত আলোচনা হৈ থকা মই নিজেই শুনিছোঁ, আৰু এইবোৰ খেলি মেলি কোনে কৰিছে মই ভালকৈ জানো। সেইকাৰণে এনেকুৱা মানুহক অফিচত ৰখাটো মই প্ৰয়োজনবোধ নকৰোঁ। গতিকে যিকোনো সিদ্ধান্ত এটা খপহ কৰি ল'ব নালাগে, কথাবোৰ ভালকৈ ভাবিব লাগিব। তই কাৰ কথা কৈছ মই জানো, কিন্তু তেওঁ কেনেকৈ অফিচৰ পৰা উলিয়াই দিয়াটো ভাল কথা নহয়। তোর মারাও একসেপ্ট নকরব, যেই নহক মারর বান্ধবীর ছোৱালী। ইন ফিউচার এইবর কথাই দুয়ো বান্ধবীর সম্পর্কর মাজত ব্যবধান আনিব পারে। কিন্তু দেউতা, মই কি করব, তেওঁর এই স্বভাবে অফিসার পরিবেশ নষ্ট করে পেলাইছে। জানো, তোক মাতি আনি কথাবোৰ ভালকৈ ডিসকাস কর, আর গুৱাহাটীর অফিসর যিজন লোরাক দায়িত্ব দিম বুলি ভাবিছো তেওঁক ইয়ালৈ মাতি দে। মানে পল্লৱক? অঁ, ইয়াৰ অফিচৰ কৰ্মচাৰীবোৰৰ লগত চিনাকি হওক, আৰু তেওঁৰ যোগ্যতা কিমান সকলোৱে জানক। ঠিক আছে বাৰু। ঋত্বিক, অঁ দেউতা, তোক কথা এটা ক'ম বুলি ভাবিছিলোঁ, কিন্তু আৰু কিবা ক'ব। কওক দেউতা। যা, কথাবোৰ পিছত ক'ম, আগতে অফিচৰ লেঠাবোৰ মাৰি লওঁ। ঠিক আছে। কথাবোৰ কওঁ কেনেকৈ, ইমান সুন্দৰ ঘৰখন তৎক্ষণাত শেষ হৈ যাব, কোনোমতে মলয়া সলনি হৈছিলে,
এইবোৰ জনাৰ পিছত মোলৈ আকৌ একে থাকিব জানো। হেল্ল' হেল্ল' পল্লৱ, মই মিট্টিকে কৈছোঁ। কোৱা মিট্টিক, তুমি এটা কাম কৰিবা, কাইলৈ নগাঁৱলৈ আহি যোৱা। নগাঁৱলৈ মানে অফিচৰ কামত। তুমি আমাৰ হেড অফিচৰ এমপ্লয়ীসকলৰ লগত চিনাকি হ'ব পাৰিবা আৰু কামৰ আইডিয়াও ল'ব পাৰিবা। কিন্তু চিন্তা কৰিব নালাগে, তুমি মাত্ৰ মানুহজন আহিলেই হ'ল। এটা কাম কৰিবা, লগত বৌকো লৈ আহিবা, কেইদিনমান থকাকৈ আহা। আমাৰ গেষ্ট হাউচলৈ তোমাৰ থকাৰ ব্যৱস্থা কৰি দিম। তোমাকতো আমাৰ ঘৰৰ সকলোৱে জানেই, এতিয়া অকল দেখিবলৈহে বাকী আছে। অকল মই লগ পালেই নহ'ব, বাকীসকলেওতো লগ পাব লাগিব। ঠিক আছে ঠিক আছে, তেনেহ'লে। আপোনাৰ ওচৰলৈ লৈ আহিছিলোঁ, আপোনাৰ লগত মোৰ দুটামান কথা পাতিব লগা আছে। তহঁতৰ লগত মোৰ কোনো কথা পাতিবলগীয়া নাই। খুৰা ৰ'বচোন, মানে আপুনি পৰীক প্ৰত্যেকটো কথাতে দুখ দি থাকিলেও নহ'ব, আচল সত্য কথাটোনো কি আপুনি জনাটো দৰকাৰ। ৰ'ব খুৰী, জেঠাই চাওঁ, এফালে আহকচোন। কি হ'লনো পৰী, তোক মই এইখন ঘৰলৈ আহিবলৈ মানা কৰিছিলোঁ নহয়, তাৰপিছতো তই কিয় আহিলি? খুৰা, এতিয়াৰ পৰা পৰিয়েই নহয় ময়ো এইখন ঘৰলৈ নাহোঁ। কিন্তু যোৱাৰ আগতে কেইটামান সঁচা কথা আপোনাক কৈ থৈ যাব খুজিছোঁ, কাৰণ আপুনি এইখিনি কথা জনাটো দৰকাৰ। চাওক খুৰা, এইখন ঘৰৰ লগত মোৰ কোনো তেজমঙহৰ সম্পৰ্ক নাই, তথাপিও আপোনালোকৰ প্ৰতি থকা আন্তৰিকতাৰ বাবেই আপোনালোকৰ যিকোনো এটা বিপদ হ'লে মই য'তেই যেনেকৈ নাথাকোঁ কিয় গুচি আহোঁ। আৰু সেয়া যদি পৰিবা মোৰ কিবা ভুল আছিল, আমাক ক্ষমা কৰি দিব খুৰী। আচলতে আপুনি যাক বিশ্বাসত ল'ব লাগিছিল তাক বিশ্বাস নকৰি কিছুমান অপ্ৰয়োজনীয় মানুহক বিশ্বাসত ল'লে। ঘৰখনত এনেই অশান্তি খুৰা, তাৰোপৰি সেইবিলাক মানুহৰ কথাই আপোনাক বেছি অশান্তি কৰিছে। হ'ব, তহঁতে মোৰ ঘৰখনৰ কথা নাভাবিলেও হ'ব। নাভাবো খুৰা, মই ইমান দিনে এইখন ঘৰৰ সকলো সমস্যাক মই মোৰ ঘৰৰ সমস্যা বুলি ভাবিছিলোঁ, আৰু আপুনি কৈছে যে পলাশ আৰু গুণগুণৰ মাজৰ সম্পৰ্কত পৰি মধ্যস্থতাকাৰী আছিল। এই কথাটোৱে পৰি কিমান দুখ দিছে আপুনি জানে খুৰা? মই তাইৰ অৱস্থাটো চাই থাকিব নোৱাৰিহে আপোনাৰ ওচৰলৈ লৈ আহিলোঁ। আচলতে পৰিয়ে গুণগুণ আৰু পলাশক তেনেকুৱা কাম কৰিবলৈ উচতোৱা নাই, বৰঞ্চ আপোনাক মুখেৰে ভাল পোৱা আৰু আপোনাৰ বেয়া চিন্তা কৰা এনেকুৱা কিছুমান মানুহ আছে যি এইবোৰ কাম কৰিছে। আৰু বিয়াৰ দিনা তেনে কোনো মানুহে গুণগুণক বিয়া ঘৰৰ পৰা লুকুৱাই বাইকেৰে পলাশৰ ঘৰলৈ লৈ গৈছিল, আৰু পূৰ্ব পৰিকল্পিতভাৱে ৰখাই থোৱা এখন ৱেগনাৰ গাড়ীত পলাশ আৰু গুণগুণ গুৱাহাটীলৈ পলাই গৈছিল। মই সেইদিনা এইবিলাক কথা গম পালোঁ, কিন্তু এই মানুহজন কোন মই এতিয়াও বিচাৰি উলিয়াব পৰা নাই। বাইকেৰে গুণগুণক লৈ গৈছিল? অঁ খুৰীদেউ, আপোনালোকে কি বুলি ভাবিছে মই গুৱাহাটীৰ পৰা মোৰ কাম এৰি মই এনেই আহিছোঁ? মই এই কাল্প্ৰিতটোক বিচাৰি উলিয়ালোঁ, সিও নিশ্চয় এই অঞ্চলৰে হ'ব। আৰু খুৰাদেৱে কাৰ কথা শুনি পৰীক এনেকুৱা ব্যৱহাৰ কৰিলে মই সেইটোও জানো। ময়ো তেখেতক কৈছোঁ, আনৰ এইবোৰ কথা ঘৰখনত কেৱল অশান্তিহে আনিব। খুৰা, নিজৰ সদায় নিজৰে, আচলতে এইবিলাক কথা মই আপোনাক বুজাবই নালাগে। ঘৰখনৰ এনেকুৱা এটা বিপদৰ সময়ত আচলতে আমিবিলাক একগোট হৈ থকাটোহে উচিত, আৰু যিবোৰ মানুহে এতিয়া ৰুণঝুণ আৰু গুণগুণৰ বদনাম গাই ফুৰিছে এইবিলাক মানুহ তেনেকুৱাই, তেওঁলোকৰ স্বভাৱ কেতিয়াও সলনি নহয়, তেওঁলোকক মাত্ৰ এটা সুবিধা লাগে বেলেগক সমালোচনা কৰিবলৈ। আৰু চাওক, এই ওচৰ চুবুৰীয়া মানুহে কি ভাল পাব কি বেয়া পাব এইবিলাক ভাবি থাকিলে ক্ষতি নিজৰে হ'ব। তুমি জানো তেওঁক এতিয়ালৈকে লগ পাইছা? কাইলৈ যদি মই তেওঁক মাতি তোমাৰ সন্মুখত তোমাতকৈ বেটাৰ বুলি প্ৰমাণ কৰি দিওঁ, গতিকে কাৰোবাক নেদেখাকৈ তেওঁৰ বিষয়ে সমালোচনা কৰাটো ভাল কথা নহয়। ছৰী, যাব নালাগে বুলি কৈছোঁ নালাগে, নগাঁও যাব কোনো দৰকাৰ নাই, এতিয়াতো ভৱিষ্যত বুলিবলৈ একো নাই, দুয়োটাই চলি থাকিব পাৰিলেই হ'ল। আৰ্ধাংগিনী
আপোনালোকৰ আশীৰ্বাদ শিৰত লৈ ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠোটা বৰ্ষ। গীত, নৃত্য আৰু অভিনয়েৰে বৰ্ষপূৰ্তিৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত। তুমি মোক মাতিছিলা? শর্মিলা, এইবোৰ মই কি শুনিছো? কোনবোৰ জানিও নজনাৰ ভাও নধৰিবা। তুমি অফিচৰ কাৰ আগত কি কৈ ফুৰিছা মই ভালকৈ জানো, আৰু মোৰ হাতত উপযুক্ত প্ৰমাণো আছে। চোৱা শর্মিলা, তোমাৰ যদি অফিচত কিবা প্ৰব্লেম হৈছে তুমি মোৰ আগত ক'বা, এনেকৈ আনৰ আগত কৈ থকাটো মই পচন্দ নকৰোঁ, আৰু এইটো অফিচৰ ৰুল ৰেগুলেশ্যনৰ ভিতৰতো নপৰে। মই জাষ্ট কৈছিলোঁ গুৱাহাটী ব্ৰাঞ্চৰ মেনেজাৰজন উপযুক্ত নহয়। তুমি জানো তেওঁক এতিয়ালৈকে লগ পাইছা? কাইলৈ যদি মই তেওঁক মাতি তোমাৰ সন্মুখত তোমাতকৈ বেটাৰ বুলি প্ৰমাণ কৰি দিওঁ, গতিকে কাৰোবাক নেদেখাকৈ তেওঁৰ বিষয়ে সমালোচনা কৰাটো ভাল কথা নহয়। চৰি। চোৱা শর্মিলা, আমাৰ অফিচৰ প্ৰত্যেকজন মানুহ মোৰ কাৰণে ইম্পৰ্টেণ্ট। তেওঁলোকৰ ইমানখিনি কোৱালিটি আছে কাৰণে ইয়াত নিযুক্তি দিয়া হৈছে, আৰু মোৰ তেওঁলোকক এনেকৈ ক'বলৈ ভাল নালাগে। আৰু তুমি, তুমিতো এগৰাকী ছিৰিয়াছ এমপ্লয়ী। বাই দি ৱে, তোমাক কেতিয়া কি কামৰ দায়িত্ব দিয়া হ'ব সেইটো আমি ডিচাইড কৰিম। অফিচৰ আন মানুহৰ আগত কৈ থকাৰ কোনো প্ৰয়োজন নাই। নেক্সট টাইম যাতে এনেকুৱা ভুল নহয়, বি কেয়াৰফুল। ময়ো কেতিয়া কাৰ পৰা দায়িত্ব কাঢ়ি আনিব লাগে সেয়া জানো। মোৰ প্ৰেষ্টিচত লগাকৈ কথা ক'লে মই কি কৰিব পাৰোঁ তাৰ প্ৰমাণ মই সোনকালেই দি আছোঁ। মোৰ মতেৰে তই এবাৰ তেওঁলোকৰ ঘৰলৈ যোৱাটো উচিত হ'ব। তই গ'লে ৰুণজুনে অলপ সাহস পাব। অঁ, আপুনি এবাৰ ৰুণজুনৰ শহুৱেকৰ লগত কথা পাতিব যে বুজাবুজিৰেও শান্তি ঘূৰাই আনিব পৰা যায়। কথাবোৰে সেইখন ঘৰত বা কি ৰূপ লৈছেগৈ কি ঠিক, আপুনি তেখেতক ভালকৈ বুজালে তেওঁ বুজি পাব। মই আপোনাৰ ওচৰত হাত জোৰা কৰি ক্ষমা খুজিছো, অনুৰোধ কৰিছো, মোক ক্ষমা কৰি দিয়ক। যি আশা কৰি আপুনি আহিছে সেই আশা কেতিয়াও বাস্তৱ নহয়। যাওক, এই মুহূৰ্তত মোৰ ঘৰৰ পৰা ওলাই যাওক। গুণ, মই এবাৰ নগাঁৱলৈ যাব লাগিব অফিচিয়েল কামত। নতুন কামটো, কাম বনবোৰ অলপ ৰেডি কৰিব লাগিব। হয়তো কেইদিনমান থাকিম। তোমাক ইয়াত অকলে এৰি থৈ গ'লে তোমাৰ একো দিগদাৰি নহয়তো? কি হ'ল, তুমি একো নক'লা যে? কিবা এটাতো কোৱা, সেনেকৈ থাকিলে নহ'ব নহয়। চোৱা, কোম্পানীৰ কামত মই এতিয়া ইফাল সিফাল কৰি থাকিব লাগিব, গতিকে তুমি অকলে থাকিব শিকিব লাগিব। কোনো দৰকাৰ নাই, মই নগ'লে নহ'ব। কোম্পানী এটাৰ ব্ৰাঞ্চ খোলাৰ কথা আছে। গুৱাহাটীতে কিবা কাম আছে যদি কৰা, নগাঁৱলৈ যাব নালাগে। তুমি গুচি গ'লে মই ইয়াত অকলে কাৰ লগত থাকিম? তাত যদি কোনোবাই তোমাক দেখে? নহয় নহয়, সেইখিনি সাৱধান মই হ'ম। এতিয়া কামটোৰ স্বাৰ্থততো কিছু এৰা ধৰা কৰিবই লাগিব। যাব নালাগে বুলি কৈছোঁ, নালাগে। নগাঁও যাব কোনো দৰকাৰ নাই। এতিয়াতো ভৱিষ্যত বুলিবলৈ একো নাই, দুয়োটাই চলি থাকিব পাৰিলেই হ'ল। ইমান দায়িত্ব থকা কাম কৰিবলৈ একো দৰকাৰ নাই। গুণ, ঘৰ ভাড়া আৰু মাহটো চলিব পৰাকৈ কিবা এটা কাম বিচাৰ। গেছটো অফ কৰি থবা। মই আমাৰ অফিচ জইন কৰিবলৈ বিচাৰিছোঁ। কিয়? মানে দেউতা ব্যস্ততাৰ কাৰণে। ব্যস্ত হ'বলৈতো ৰাজৰি আছে ক'ত? মানে শিল্পীক এইখিনি সময়ত টাইম দিয়াৰ প্ৰয়োজন, কিন্তু মাক হিচাপে তই যদি টাইমেই নিদিয়,
ভাল হব কেনেকৈ? মোৰ এবাৰ ৰঞ্জনক চাবলৈ বৰ মন কৰিছে। যাব, আপুনি গ'লে তাই বৰ ভাল পাব, মনটোত সাহসো পাব। যাম, যাব লাগিব, তাইৰ মুখখন মই এবাৰ চাই আহিমগৈ। হেৰি, আপোনালোক কেনেকুৱা মানুহে? অথনিৰ পৰা মই ছোৱালীজনী বিচাৰি ফুৰিছো, আপোনাক সোধোতেতো আপুনি নাই বুলি কৈছিল। নহয় মানে কি নহয় হে সুমন, ইয়াত তুমি কি কৰিছা? এনেকৈ লুকুৱাকৈ মোৰ ছোৱালীজনী লৈ নাহিব কিন্তু দেই, কিমান ভয় খাইছো জানেনে? অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া ফোর জি, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। দুর্গা পূজার দিন কেটাত আপনার প্রতিটি পুয়া পবিত্র করে তুলক। দুর্গা স্তুতি আর বন্দনারে উপভোগ কর রঙের আধ্যাত্মিক অনুষ্ঠান পুষ্পাঞ্জলির বিশেষ আয়োজন। পুয়া 7 বজার পর 8 বজালে আপনার একমাত্র প্রিয় চ্যানেল রঙত।